দিন হাজিরা করা স্বামীয়ে মরমতে কিনি দিছিল এটা স্মার্টফোন। স্মার্টফোন পাই বেশি কই স্মার্ট হয়ে গেল পত্নী। স্বামী ভাবিছিল স্মার্টফোন পাই ভালদরে বুথৰ কাম করব পত্নীয়ে, কিন্তু কাম এৰি পত্নী লাগিল রিলস বনাত। বিজেপির নির্বাচনী সভালে গৈছিল এগৰাকী বুথৰ সম্পাদিকা, দায়িত্ব লৈছিল বিজেপির কর্মচারী সকলক সভালৈ লৈ যোৱাৰ, কিন্তু সেই সভালৈ গৈ প্রেম হৈ গলে এগৰাকী মহিলাৰ। মো মানুহজনী অঞ্জুমণি বৰা আমাৰ বিজেপি গোটৰ তাৰমানে সেক্রেটারি আছিলে, সেইকাৰণে বিজেপি সেক্রেটারি বেছি দিনে আমাক লখিমপুৰলৈ মিটিঙলৈ যাওঁতে দায়িত্বভাৰ মোৰ মানুহজনী দিছে, যে গাঁৱৰ ট্ৰেভেলাৰ গাড়ী দিছিলে, আল্ট্ৰা বাছ দিছিলে, মই দায়িত্ব দিছে গাঁৱৰ সকলো মহিলাক লৈ সেক্রেটারি দায়িত্ব দিছিলে, তাহলে নিয়া অনা নাই দায়িত্ব। তো মোৰ মানুহজনী নিলে আৰু ট্ৰেভেলাৰ তেওঁ এই গাড়ীতে চিনাকি হ'ল, মানুহজনৰ চিনাকি হ'ল, দাদা আপোনাৰ ঘৰ ক'ত কিবা কয় তেওঁ ক'লে মোৰ ঘৰ ডিব্ৰুগড়, চিনাকি হৈ তেওঁ চিনাকি হৈ কথা বতৰা পাতি নাম্বাৰ চাম্বাৰ লৈ তেওঁ লখিমপুৰলৈ গ'ল, মিটিঙত থাকিলে সেই গাড়ীতে তেওঁ আহিলে, আহি দুই তিনি নম্বৰ চেনেল লাগে, দুই তিনি কথা বতৰা পাতি কি হ'ল কি ক'ব নাজানো, কি ক'লে তেওঁ আমি যাদু কৰিলে কিবা কৰিলে নাজানো, দুটা ল'ৰা ছোৱালী থৈ তেওঁ তিনি চাৰি নম্বৰ তিনি চাৰি নম্বৰ তেওঁ নাইকিয়া হৈ গ'ল। প্ৰেম কেতিয়া কাৰ লগত হয় কোনেও নাজানে। সভালৈ লৈ যোৱা চালকৰ সৈতে চিনাকি হ'ল বুথৰ সম্পাদিকাৰ, তাৰ পাছতে আৰম্ভ হ'ল অবৈধ প্ৰেম। প্ৰেম মানে একেবাৰে এৰিব নোৱাৰা প্ৰেম। এদিন দুদিন কথা পাতি নতুনকৈ সংসাৰ কৰিবলৈ দুটা সন্তানসহ স্বামীক এৰি পলাই গ'ল ডিব্ৰুগড়ৰ লেজাৰ দীঘলীয়া গাঁৱৰ জিন্তু চুতীয়াৰ লগত। যে আমি যে ন্যায় বিচাৰোঁ যে মোৰ কোনো উপায় নাই, মই দিন হাজিৰা কৰি খোৱা মানুহ, ল'ৰাকেইটা কামলৈ নগ'লে আজি এমাহ ডেৰমাহ তেওঁ ভাত পানী নাই, স্কুলত ল'ৰা পঢ়া শুনাতে নাই, ভাত পানী নাখায়, কলকলি গ'লে কাৰণে এটা মা যা মাক লাগে কৈ থাকে, এতিয়া মোক কি কৰিব, মোৰ কামলৈ নগ'লেও নহয়, ৰাতিপুৱাই যাওঁ মই অকল সেয়া মাও বেলেগ দেউতাও বেলেগ, মই অকল অকলে ল'ৰা এটা বুকুলৈ যাওঁ, আজি এমাহ ডেৰমাহ মোক খোৱা পৰা থকা কথা দিনা অকল মা যাওঁ পাৰ, ল'ৰাকেইটা অৱস্থা নাইকিয়া হৈ গৈছে। মাকক নাপায় এতিয়া হাহাকাৰ কৰিছে দুই পুত্ৰই। প্ৰায় এমাহ ধৰি মাকৰ মৰমৰ পৰা বঞ্চিত পুত্ৰ সন্তান দুটি শোকত ভাগি পৰিছে, এৰিছে বিদ্যালয় খোৱা বোৱা, চিন্তিত হৈ পৰিছে এজন পিতৃ। অসহায় পিতৃয়ে আৰক্ষীৰ কাষ চাপিছে যদিও পোৱা নাই কোনো পৰিত্ৰাণ। অৱশেষত দুই সন্তানৰ মুখলৈ চাই ঘৰলৈ ঘূৰি আহিবলৈ স্বামীৰ কাটৰ আহ্বান এই মহিলাগৰাকীক। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁইৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।